নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল। আজি পঢ়িম কবিতাটো হ'ল ৰাতিপুৱা। ৰাতিপুৱা হ'ল উঠা সোণ ফেৰি, উঠা গিৰি খাই ঢাৰি পাতি এৰি। নুহুবা নুহুবা উঠা ঘপৰাই, এতে পৰ কেও শুই থকা নাই। ৰীণা বিনা মীনা উঠিল আটাই, এলাহতে কেও শুই থকা নাই। সকলোৱে চোৱা পুথি মেলি লৈ, শিকে নিজ পঢ়া মন থিৰকৈ। আৰু চোৱা হৌ পুৱা আকাশত, ৰঙা বেলি উঠে কেনে উলাহত। চৰাইবিলাকে গছে গছে পৰি, বিধে বিধে গাই নানাচেও ধৰি। গছে গছে ফুল কতনো ফুলিছে, গোন্ধ লৈ জোৰ বতাহ বলিছে। চোৱা আৰু হৌ উঠিল মহিম, উঠিল কমল উঠিল কৰিম। বনত বলিয়া মাও মাখিবোৰে, ফুলে ফুলে মৌ পান কৰি ফুৰে। এতেকতে তুমি উঠা লৰা লৰি, পানী খাই লোৱা হাত মুখ ভৰি। কিচপৰ ফুৰি পুথি মেলি লৈ, শিকা নিজ পাঠ মন থিৰকৈ। কবি মহম্মদ চুলেমান খাঁ।